Welcome to Vizon classes. This is Sanjay Kalita. আজি ইয়াতে আমি numerical sum কৰিম on jogging and changing direction. ঠিক আছে, jogging and changing direction ৰ sum আমি ইয়াতে কৰিম। য'ত আমি কি কৰিম, mostly আমি দেখা গৈছে যে এনেকুৱা মোশনত একটা কোৱেশ্চন এনেকুৱা টাইপৰ আহে। সো এটা জগাৰ আছে যোনে দৌৰি দৌৰি গৈ আছে, দেন suddenly তেওঁ direction change কৰিব বা return back কৰিব to the same path। তো তেনেকুৱা sum আমি solve কৰিম। ঠিক আছে, let's see কেনেকুৱা টাইপৰ কোৱেশ্চন থাকে এটা। So এটা question দিছে, a jogger runs 300 meters in 2 minutes 50 seconds. ঠিক আছে, then 100 meters back in 1 minute. Find average speed and average velocity. আমাক এটা দিছে যে জগাৰ এজন আছে, তেওঁ 300 meters গৈছে দৌৰি পেলে কিমান সময় 2 minutes 50 seconds 2 মিনিট 50 সেকেন্ডত তেওঁ 300 মিটাৰ দৌৰি গৈছে। দেন 100 মিটাৰ আকৌ ৰিটাৰ্ণ কৰিছে, 100 মিটাৰ বেক কৰিছে তেওঁ। ঠিক আছে, কিমান সময়ত 1 মিনিটত কৰিছে। তো 1 m দিয়া আছে, তো মিনিট হ'ব, মিটাৰ নহয়। আৰু কি দিছে এটা, ফাইন্ড এভাৰেজ স্পীড এণ্ড এভাৰেজ ভেলোচিটি। এভাৰেজ স্পীড আৰু এভাৰেজ ভেলোচিটি আমাক উলিয়াব দিছে। মানে কোৱেশ্চনটো আমি যদি ভালকে চাই লওঁ ডায়াগ্ৰাম এটা হেল্পত। সো পইণ্ট A পৰা পইণ্ট B কিমান দিছে, তো 300 মিটাৰছ। এইখিনি দিছে আমাক 300 মিটাৰ। আৰু এইখিনি ডিসটেন্স কভাৰ কৰাতে কিমান সময় লাগিছে, 2 minutes and 50 seconds. So 2 minutes 50 seconds লাগিছে। ঠিক আছে, দেন পইণ্ট B পৰা আকৌ তেওঁ ঘূৰি আহিলে এটা পইণ্ট C লে, যাৰ ডিসটেন্সটো ধৰিছে কিমান 100 মিটাৰছ। এই 100 মিটাৰ বেক কৰিছে কিমান টাইমত, ইন 1 মিনিট। ইন 1 মিনিট কৰিছে। সো এভাৰেজ স্পীড যদি উলাব লাগে, আমি জানো এভাৰেজ স্পীডৰ ফৰ্মুলা কি হয়, টোটাল ডিসটেন্স বাই টোটাল টাইম টেকেন, হয়নে? সো টোটাল ডিসটেন্স কিমান হৈ আছে ইয়াতে, ইয়াৰ পৰা ইয়ালৈকে গৈছে প্ৰথম কিমান হ'ল 300 পৰা 100 মিটাৰ ঘূৰি আহিলে, আমি কিমান হ'ল 400, মানে 400 মিটাৰছ। 400 মিটাৰছ টোটাল টাইম কিমান লাগিছে, 2 minutes 50 seconds প্লাস 1 minute। তো কিমান লাগিলে টোটাল 3 minutes 50 seconds লাগিছে। তো 400 মিটাৰছ ৰান কৰিছে তেওঁ কিমান টাইমত, 3 minutes 50 seconds। ঠিক আছে, 3 minutes 50 seconds ৰান কৰিছে। তো এইটো আমি ওলাই যাব। দেন হোৱাট এবাউট ভেলোচিটি, এভাৰেজ ভেলোচিটি উলিয়াবলৈ কি থাকে আমাৰ, এভাৰেজ ভেলোচিটি উলিয়াবলৈ হলে আমি জানো ডিসপ্লেসমেন্ট বাই টাইম টেকেন, হয়? টোটাল ডিসপ্লেসমেন্ট কিমান আছে, চোৱা 8 স্টার্ট কৰিছে, বি লে গৈছে, কিন্তু বি শেষ কৰা নাই, বিৰ পৰা আকৌ ক'ত আহিছে, সি আহিছে, সি ৰিটাৰ্ণ বেক হৈছে। তো সি যেটো ৰিটাৰ্ণ বেক হৈছে, এন্ডিং পইণ্ট কোনটো হৈ গ'ল, পইণ্ট সি হৈ গ'ল এন্ডিং পইণ্ট। সো ডিসপ্লেসমেন্ট কিমান হ'ব, ডিসপ্লেসমেন্ট উইল বি দিস, এ আৰু সি হৈ যাব ডিসপ্লেসমেন্ট, মানে এ আৰু সি যদি ডিসপ্লেসমেন্ট হয়, এ আৰু সিৰ মাজত ডিসটেন্স কিমান থাকে, একচুয়ালি এইটো এৰ পৰা বি আছিলে 300 আৰু বিৰ পৰা সি হ'ল 100। তো টোটাল এখিনি কিমান হৈ যাব, 300 minus 100, that is 200 মিটাৰছ হৈ যাব। তো AC ৰ ডিসটেন্স, AC যেটো ডিসপ্লেসমেন্ট হৈ গ'ল কিমান হৈ গ'ল, তো 100 মিটাৰছ হৈ গ'ল। আৰু টোটাল টাইম কিমান লাগিছে, টোটাল টাইমটো সেম লাগিছে। ইয়াৰ পৰা তালৈ গ'ল 2 minutes 50 seconds, আৰু তাৰ পৰা ইয়ালৈ আহিলে আৰু 1 মিনিট। সো টোটাল কিমান হৈ গ'ল, 3 minutes 50 seconds, 3 minutes 50 seconds হৈ গ'ল, আৰু ডিসপ্লেসমেন্ট কিমান হৈ গ'ল, 200 মিটাৰছ। ঠিক আছে, তো এইটো আমি কৰি দিলে তাৰ পৰা ওলাই যাব। এটা চাই লওঁ আমি কেনেকৈ এইটো সলভ কৰোঁ। ঠিক আছে, কমপ্লিট। সো সলিউশন, যদি আমি উলাও ফর এভারেজ স্পিড, আবার এভারেজ স্পিড উলাই নাও। ফর এভারেজ স্পিড total distance is কিমান হৈ গ'ল, 300 plus 100, 300 plus 100 meters, so কিমান হৈ গ'ল এইটো 400 meters। ঠিক আছে, 400 মিটাৰ হৈ গ'ল। টোটাল টাইম টেকেন কিমান হৈছে, টোটাল টাইম টেকেন আমি কি বুলি ৰেজ কৰো, ইয়াতে এস বুলি দিব পাৰো। টোটাল টাইম টেকেন কিমান হৈ গ'ল আমাৰ, 2 minutes 50 seconds plus 1 minute। সো এইটো কিমান হৈ গ'ল টোটাল, 3 minutes আৰু 50 seconds। আচ্ছা, এতিয়া গোটেইটো আমাৰ এছাইনমেন্টত লৈ যাও, টাইমৰ এছাইনমেন্ট কি হয়,
আমি জানো সেকেন্ড হয় এটো মিনিটত আছে মিনিট আৰু সেকেন্ডত আছে তো এটো আমি কি কৰো প্ৰথমতে মিনিটটো সেকেন্ডলে কনভার্ট কৰিম সো 3 মিনিট মানে কিমান সেকেন্ড হ'ব 3 into 60 which is 180 so 180 seconds plus 50 seconds so 180 seconds plus 50 seconds কিমান হ'ব 230 seconds মানে 230 seconds হৈ গ'ল so therefore average speed কি হ'ব average speed will be equal to total distance আমরা কিমান আছে 400 লিখি দিছো এতে total distance বুলি by total time total distance by total time total distance কিমান আছে 400 by 230 ঠিক আছে cancellation to সিকল তো আমার কিমান থাকিলে এতে 40 by 23 কিমান কি টাইম এভারেজ স্পিড টু আছিল so average speed one is about 40 by 23 40 by 23 equal to kilometer sorry kilometer no meter per second resident meter per second meter per second ঠিক আছে এটা কৰাছোন এটো কিমান হ'ব কৰিলে 40 by 23 কৰিলে কিমান হয় কৰিছাছোন এবাৰ পটকে মই কৰাৰ আগতে কৰিছ কিমান আহে yes সোনকালে so কিমান হয় পালানে so it is almost equivalent to 1.73 meter per second মানে এখিনি হে এটোৰ আনসার কিনি ঠিক আছে নাও এভারেজ স্পিড আমি কিমান পাই গলো 1.37 ঠিক আছে এতিয়া নেক্সট টু আমাৰ কি উলাব আছিল নেক্সট আমাৰ উলাব আছিল average velocity okay average velocity কেনেকৈ উলিয়াম এতিয়া let me erase this yes so now average velocity for average velocity কাৰণে আমি কি লিখব displacement কিমান আছিল আমাৰ displacement is equals to কিমান হ'ব আমাৰ 300 minus 100 আছিল because কি হৈছে 300 গকে আকৌ 100 ঘূৰি আহিছে হয় না নাই so 300 minus 100 which is equals to 200 meters which is equals to 200 meters আৰু টাইম টেকেন কিমান হৈ আছে আকৌ টাইম টেকেনটো একে হ'ব কিমান পাইছিলো 230 seconds পাইছিলো so time taken will be equal to 230 seconds 230 seconds therefore average velocity কি হ'ব average velocity is equals to displacement by time taken মানে displacement by time taken displacement by time taken কিমান হ'ব এতে 200 by 230 those are cancels out we have 20 by 23 which will be approximately equal to কিমান হ'ব কৰা মই লগাই দিছো কৰা let me know quick the পৰীক্ষাটো এনেকুৱা চান্স কৰিবই লাগিব যদি আহে এক্সামত কিমান আহিব okay so it is approximately 0.87 meter per second ঠিক আছে so it was এনেকৈ আমি কৰিব লাগে চান্সবোৰ so hopefully তোমালোকে বুজি পাইছা কেনে কৰো আমি সলিউশনস বোৰ এনেকুৱা টাইপৰ যদি কোৱেশ্চন থাকে যত ডিৰেকচনত চেঞ্জ হৈছে ঠিক আছে তো এতিয়া এনেকুৱা টাইপৰ সামস তোমালোকে আকৌ প্ৰেক্টিস কৰিবা so thank you আজি ভিডিওখিনি এইখিনিয়ে যদি ভিডিওটো ভাল পাইছা বুজি পাইছা আৰু যদি কিবা ডাউট থাকে তোমালোকে
আমাক ক'বা কমেণ্ট ছেকশ্যনত, আমি ট্ৰাই কৰিম তেনেকুৱা টাইপৰ কুৱেশ্যনছ আৰু বনাবলৈ, ঠিক আছে। আৰু ভিডিঅ'টো লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাবা। দিছ ইজ সঞ্জয় কলিতা, সাইনিং অফ। থেংক ইউ।